কৃষ্ণ অন্য টিভি টেলো আপনাদের সকলকে স্বাগত জানাইছো। আশা করো ভিডিওটো চাই আপনাদের ভাল লাগিব আর ভাল পাব। আর দিনটো কি করো কি নকরো কত যাও সকলবোৰ দেখা দিবলে কারণে চেষ্টা করিম। বলো ভিডিওটো স্টার্ট করো, চাই যাব একদম শেষরলৈকে। এইফালে আমি এটা কলডিল কাটিলে কাটি পিনি এটা খসি কলা পানিটো উলাইছে, তারপর বনাব। এতিয়া কলডিলখিনি দি পিনি ইয়াত হালধি, মছলা, ৰং জলকীয়া, নিমখ প্ৰয়োজন অনুসৰি আৰু সোৱাদ অনুসৰি সব দি দিলে এতিয়া এনেকৈ অলপ দি ভাজি ল'ব। আৰু এটা বস্তু আপোনালোকে ইগনোৰ কৰিব দেই, কেৰাহী এটা নাল নাই, ভাঙি থাকিলে নালটো। হ'লেও মানে এখনত বনাই আমিয়ে ভাল পাই কাৰণে সদায় এখনতে বনাই থাকে তেওঁ। একো নাই, চলি যায় আৰু কেতিয়াবা দিয়ক, এইবিলাক সৰু সুৰা কেছ ইগনোৰ কৰক। নহৰু অলপ খুন্দিও এনেকৈ দি দিছে ওপৰতে। সেইখিনি সময়তটো কিবা এটা চুবাবলৈ মন যাবই আৰু দিয়কচোন, সেইকাৰণে কিটকাট চিন্তাবাদ। এয়া কলডিল চব্জি ৰেডি হৈ গ'ল, চাওক ধুনীয়া হৈছে। এইফালে মই ব্ৰইলাৰ চাফা কৰি থৈছোঁ, আলু আৰু পটল কাটি থৈছোঁ, নহৰু এটাও গুচাই থৈছোঁ, এইফালে কণী বইল কৰি থোৱা আছে। কাৰ কাৰণে এইবিলাক কম বাৰু, আপোনালোকে চাই যাওক খালি ভিডিঅ'টো। ব্ৰইলাৰখিনি মেৰিনেট কৰি লৈছোঁ এনেকৈ, তাৰপৰা ফ্ৰাই কৰি বনাই দিছোঁ। আৰু ব্ৰইলাৰ ফ্ৰাই কৰি হৈ গ'ল, এতিয়া আমি তৰকাৰীখিনি কাটিব লৈছে। পিঁয়াজ দি লৈছোঁ, তাৰপৰা দিম আদা, নহৰু, ৰং জলকীয়া, হালধি, মছলা চবেই মানে এইটো চব মছলা দি পিনি পেষ্টটো বনাই পিনি তাত দি দিছোঁ। এইবিলাক ইমান দেখাই থকা নাই আৰু আৰু সেইখিনি মজাই হ'লে তাত এতিয়া ভালকৈ মানে মজাই লৈছোঁ কেঁচা হালধি, মিঠাতেল আৰু হালধিৰ গোন্ধটো যোৱালৈকে। আৰু এতিয়া তাত দি দিম পাচলিখিনি, পাচলিখিনি দি অলপ লৰাই পিনি তাত ব্ৰইলাৰখিনি দি দিম। এইফালে ব্ৰইলাৰটো কৰি বনাই থাকোঁতে ৰজিতা আহিলে, আজি লগৰ এটাৰ বাৰ্থডে আছে, তালৈ যাবলৈ লগ ধৰিছে। মই নাযাওঁ বুলিয়ে ভাবিছিলোঁ কিন্তু তাই জোৰ কৰিলে অকলে যাব বেয়া পায়, সেইকাৰণে যাবলগীয়া হ'ল। এয়া জল্দা জল্দিকৈ ওলাই ল'লোঁ, ওলাই মেলি এতিয়া হোটেললৈ যাম। হোটেলত সোমাই তালৈ গৈ আছোঁ, জেগাত গৈ দেখাই আছোঁগৈ। এতিয়া ইয়াত কেমেৰাত ল'ব পৰা মানুহ কোনো নাই, চবেই বেয়াই পায় কেমেৰাত ল'বলৈ কাৰণে, সেইকাৰণে নিজে অকলে অকলে উঠি আছোঁ। আৰু এইফালে আমাৰ কফি আৰু কেক আহিলে, আৰু কিবা কিবি অৰ্ডাৰ দিছে, এইবোৰ আহিব আৰু চাই থওক। আহিলোঁ এতিয়া তাৰ পৰা, এতিয়া জল্দা জল্দি ওলাই শিৱসাগৰলৈ যাওঁ, কেলৈ যাওঁ তাত গৈ ক'ম দেই। আহি পাই গ'লোহি, এয়া শিৱসাগৰ আদিত্যলৈ আহিছোঁ, ভাই ল'ৰা এটা হ'ল চাবলৈ কাৰণে আহিছোঁ। বোলো ওপৰলৈ যাওঁ, তাৰপৰা আপোনালোককো দেখাওঁ পোৱালিটোক। আহি গ'লোঁ ৰুমলৈ আৰু এতিয়া আমাৰ অকণমানি মৰম লগা আলহীটোক আপোনালোককো দেখাওঁ আৰু সকলোৱে কমেণ্টত জনাব কেনেকুৱা লাগিছে। Ladies and gentlemen, the show starts in 3, 2, 1, go. 9, it's
এয়া আমাৰ নতুন আলহী টিকলু মিটলু হৈ আছেহি আৰু আপোনালোকে সকলোৱে তাৰ কাৰণে দোৱা আৰু আশীৰ্বাদ কৰিব দেই। এতিয়া গধূলি 7টা বাজিছে, মই থাকি দিলোঁ, আমি গ'ল ঘৰলৈ। এতিয়া তললৈ আহিছোঁ চানা খাবলৈ কাৰণে, আচ্ছাত খালোঁ মেলিলোঁ, এতিয়া অলপ তললৈ আহিছোঁ, খোজকাঢ়িছোঁ এনেই তলতে, ওপৰত ইমান গৰম সেইকাৰণে অলপ আহিলোঁ ওলাই। এতিয়া যাম ওপৰলৈ অলপ তুমি ৰৈ। খোজ কাঢ়ি মেলি তলৰ পৰা এতিয়া আহিলোঁ ওপৰলৈ, আৰু এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি ধুই দিম, ৰাতিপুৱা সোনকালে যাবগৈ লাগিব। গুড মৰ্ণিং গাইজ, উঠিলোঁ, এতিয়া 7টা বাজিছে। উঠি মেলি এতিয়া আমি এইফালে ওলাই আহিছোঁ, অলপ ৰ'দটো পূৰা দি আছে, ঘৰলৈ যাম আৰু। এতিয়া চাওক ভিউটো কিবা এটা ভাল লাগিছে এইডোখৰ পৰা। ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি আৰু হস্পিটেললৈ গৈ মেলি তেনেকৈ একো দেখাবলৈ নহ'লে নহ'লে মানে কি, বহুত আলহী আহিলে দেই, এনেকুৱা মানে এখিনি সোমাই এখিনি ওলাই, এখিনি ওলাই এখিনি সোমাই, তেনেকুৱা নিচিনা আলহী মানে, সেইকাৰণে তেনেকুৱা একো দেখাবলৈ নহ'লে। আৰু কেমেৰাটো অন কৰিবলৈ ল'মহে, কিবা এটা ক'বলৈ কিবা এটা দেখাবলৈ, মানে মানুহ আহিব, নাৰ্ছবোৰে আহিব, বা কিবা এটাকে হ'ব, অকণমানকৈও কান্দিব, মানে তেনেকৈ বহুত কিবাকিবি হৈ যায় আৰু। সেইকাৰণে তেনেকৈ সুধিব পৰা, আৰু ৰাতিটোতো সেইটো 1টামান বজালৈকে কান্দিয়ে আছে, শুবলৈ দিয়াই নাই কাপোৰকে। তাৰ মাজতো আৰু 1টা 5টাত শুলোঁ আৰু এতিয়া টোপনি ভাৱটো আছেই, সেইকাৰণে শুম। সেইকাৰণে ভিডিঅ'টো ইমানতে শেষ কৰোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ কাৰণে নাপাহৰিব। আৰু নতুন এটা ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ মাজত আকৌ আহিম বুলি আশাৰে আজি এই ভিডিঅ'টো শেষ কৰিছোঁ।